सन 1667, साफ नहीं उमस भरा मौसम था। शक्तिशाली मुगल सम्राट औरंगजेब के पास एक संदेश आया। असम ने गुवाहाटी को छीन लिया, जिसे मीर जुमला नवाब ने जीत लिया था। सम्राट ने राजपूत राजा राम सिंह को शक्तिशाली मुगलों द्वारा विजय प्राप्त गुवाहाटी को पुनः प्राप्त करने और असम को मारने का आदेश दिया। ষোল্লশ পঁয়ষষ্ঠি চনৰ 5 মাৰ্চ ৰাজমেল বহিছে। ৰাজমেলত সিদ্ধান্ত হ'ব যে শৰাইঘাটৰ যুদ্ধৰ বাবে কাক সেনাপতি পতা যায়। মেলত বহুতে নিজৰ নিজৰ মন্তব্য দিলে। লাচিত ঢোলাকাষৰীয়া বৰুৱা কেনেকৈ প্ৰধান সেনাপতি হ'ব, লাচিত বৰফুকনক সেনাপতি পাতিবই লাগে, এয়া হ'ল চক্ৰধৰ সিংহৰ সিদ্ধান্ত। আসাম পৰ আহোমৰ শাসন থা। লাচিত বৰফুকন আহোম সেনাপতি থে, যিছনে স্বৰ্গদেৱ চক্ৰধৰ সিংহকে আদেশ পৰ অৰ ৰাজমন্ত্ৰী কি সলাহ পৰ গুৱাহাটী কো মুগলো সে ছিন লিয়া থা। লাচিত বৰফুকন, মোৰ মাতৃভূমি আৰু ইয়াৰ অগণন জনতাৰ জীৱন আৰু সমন্বয় ৰক্ষাৰ বাবে মই চিৰ প্ৰতিজ্ঞাবদ্ধ। আহোম সাম্ৰাজ্যৰ সেনাপতি হিচাপে আজি মই শপত লৈছো, মোৰ স্বৰ্গদেৱৰ বাবে দেহৰ শেষ টোপাল তেজ থকালৈকে যুঁজি। ৰাম সিংহে ব্ৰহ্মপুত্ৰক পাৰ কৰাৰ সে পহিলে সামনে সে আহোম সেনা কা নেতৃত্ব কৰাৰ উদ্দেশ্যে লাচিত কো সন্দেশ ভেজা। আমার লগত যুঁজিব পারি মাতা, একতুলা আপ গুটি পঠিয়া ইয়াত যিমান গুটি আছে আমার সংখ্যা সীমা। আপু গুটি পঠিয়াইছা, বতাত দিলে পানী হব, মই এসুঙা বালি পঠিয়ালো, আমার সৈন্যর এনয়লক্ষণ। লাচিত কে উত্তর নে রাম সিং কে সির কে বালো তক কো ক্রোধিত কর দিয়া। গুয়াহাটি পর কব্জা করনে অর আসাম কো নষ্ট করনে কে লিয়ে মুগল সেনা পানি অর জমিন সে আগে বড়ি। সেনাপতি লাচিত তব বিমার থে। লাচিতে ভাবিলে আজি রাতির ভিতরতে যদি গড়টো করা না যায়, তেতিয়া হলে কালিলৈ আমি পরাজয়ের সম্মুখীন হব পাৰো। সেয়েহে মোমায়েকক দায়িত্ব দি ক'লে যে মোমাইদেউ, আজি ৰাতিৰ ভিতৰতে এই গড়টো বান্ধি উলিয়াব লাগিব, আৰু বান্ধি উলিয়াবৰ কাৰণে সম্পূৰ্ণ যি যিমান যেনেদৰে লাগে সৈন্য দল ইটো দল আটাইবোৰ ব্যৱস্থা কৰিলে। পুৱতি নিশা লাচিতে ভাবিলে গড়টো বা কিমান আগবাঢ়িল, হ'লেই বা নহ'ল, নিজে ঘোঁৰাত উঠি গ'ল। গৈ দেখিছে গড়ৰ কাম তেতিয়াও অলপ বাকী আছে, সৈন্যবোৰ আটাইবোৰ শুই আছে। চিঞৰাত মোমায়েক আহি ক'লে যে আটাইবোৰে কাম কৰি ভাগৰিছে, সেয়েহে অলপ তেওঁলোকে ৰৈছে। লাচিতে ক'লে যে ওৱা, কালিলৈ আক্ৰমণ হ'ব পাৰে, পুৱাতেই আক্ৰমণ হ'ব পাৰে, আৰু তুমি শুই আছা। খাপৰ পৰা তৰোৱাল উলিয়াই ক'লে, দেশতকৈ মোমায়ে ডাঙৰ নহয়, মোৰ দেশ আৰু জাতিৰ স্বাধীনতাতকৈ কোনো ডাঙৰ হ'ব নোৱাৰে, দেশতকৈ মোমায় ডাঙৰ নহয়। বিশাল সশস্ত্ৰ মোগল সেনানে আহোম সেনা কা মনোবল গিৰা দিয়া। অসমীয়া ৰণুৱা সকল, কিহলৈ ভয় কৰিছ? জাতি আৰু দেশৰ বাবে মই যুঁজিহে মৰিম। চিলা পৰ্বতৰ ওপৰত এচপৰা মাটি কিনি থৈছো, তাতে মোৰ শটো থবি, নাইবা বঙালে মোক ধৰি লৈ যাওক, একো কথা নাই,
তহতি সুখেৰে উভতি যা। সৰু বৰটোপত জুই দিলে, যুদ্ধ ঘোষণা হ'ল। লগে লগে চাৰিওফালে ব্ৰহ্মপুত্ৰৰ পাৰত বৰটোপৰ মাত গুৰুজিল, আৰু লগে লগে চাৰিওফালৰ নাও আহি মোগল সৈন্যক আগুৰি ধৰিলে। নাৱে নাৱে ব্ৰহ্মপুত্ৰ পাৰ হ'ব পৰা হ'ল। অলপ সময়ৰ যুদ্ধৰ পিছতে সম্পূৰ্ণ নিতাল নিস্তব্ধ হৈ পলাব লগা হ'ল মোগল সৈন্য। निडरता और निस्वार्थता से भी पराजित किया था इस वीर योद्धा ने। संपूर्ण राष्ट्र के प्रति निस्वार्थ भाव, समर्पण और एकता शाश्वत सरायघाट संघर्ष का मुख्य हथियार रहा लाचित के लिए। 1971 চনৰ 5 এপ্ৰিল সমগ্ৰ ব্ৰহ্মপুত্ৰ তেজেৰে ৰাঙলী হ'ল। এয়াই আছিল সেই সময়ৰ পৃথিৱীৰ আটাইতকৈ ডাঙৰ নৌযুদ্ধ, আৰু সেই নৌযুদ্ধৰ মূল সেনাপতি আছিল লাচিত বৰফুকন।